তো বহুদিন হল ভিডিও বনা নাছিলো আর আজি ফাইনালি এতিয়া ভিডিও লৈ আহিলো আপোনালোকৰ মাজলৈ। তো হেল্লো হাই বন্ধু সকল, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মোৰ নাম সঞ্জীৱ আৰু আপোনালোক চাই আছে মোৰ ইউটিউব চ্যানেল সঞ্জীৱ ব্লগ। তো কথাটো হল যে মই কিয় ভিডিও বনাব নাছিলো কৈ আছো আপোনালোকে, মই কেইদিন মানে ঘৰত নাই, মই বৰ্তমান আছো ডিব্ৰুগড়ত আৰু ইয়াতে ৰুম লৈছোঁ আৰু ৰুমত থাকি আছো। আমি ইয়াতে দুজন থাকোঁ, মই আৰু প্ৰকাশ বোলা এটা ল'ৰা আছে তাৰ লগত থাকোঁ, আৰু ইফালে থাকে দুজন চাৰিজনীমান ছোৱালী থাকে, সিহঁতে আমি চবে মিলি মানে একেলগতে বনাই মেলি খাওঁ আৰু। তো তেনেকৈ থাকি আছোঁ ইয়াতে। চ' গাইজ, আজি আমি পকৰি বনাই আছোঁ, পকৰিটো দেখা ইয়াতে বান্ধাকবি দিছোঁ, পিঁয়াজ দিছোঁ, জলকীয়া দিছোঁ, এটা খানা হৈ গ'ল আৰু এতিয়া পকৰি বনাম। ইফালে তেল গৰম হৈ আছে, আজি পকৰি বনাই সিহঁতক চবকে খুৱাম। ভিডিঅ' চাই থাকক, আজি যদি বনাই আছো মই এইফালে চাওঁ। গৰম গৰম পকৌড়া চাহৰ লগত খাম, কি মজা লাগিব। এয়া পকৰি হৈ গ'ল আমাৰ, মানে হ'ল আৰু এইটো ৰঙা হৈ গৈছে মানে এতিয়া উলিয়াম আৰু। এইটো উলিয়াই কিনি ৰাখিম আৰু এটা টেষ্ট কৰি চাম কেনেকুৱা হৈছে কেনেকুৱা হৈছে, লগতে তুমিও টেষ্ট কৰি চাবা, মোক ফিডবেকটো লাগে না কেনেকুৱা বনাইছো মই, হয় কিনে। সেয়া এটা আপোনালোকে খাই লওক। মই এতিয়া দি দিছো সিহঁতক পকৰি খাবলে কাৰণে। কেনেকুৱা হৈছে সুস্মিতা, মজা হৈছে? কেনেকুৱা হৈছে এলিনা বাইদেউ, চাওঁ এইফালে কেনেকুৱা হৈছে? টেষ্টি হৈছে। অ ঠিকে আছে তেতিয়াহ'লে। কেনেকুৱা হৈছে পকৰি? আমি চাপাই অভিযান কৰি আছোঁ, ইফালে প্ৰকাশে ধুই আছে, কাৰ্পেট ধুই আছোঁ। দে ভালকৈ ধু, বেমাৰ পলাই যাব লাগে। তহঁতে আজি ভাত দিবি নে নাই মোক, ভোক লাগি আছে। হয় ল'ৰা ভাত দিবি নে নাই? আমাৰ ভাত খোৱা টাইম হৈ গ'ল, এতিয়া কি বনাইছে সিহঁতে দেখাব। আজি মজা হ'ব, এইজনী বনাই আছে, টেষ্ট নহ'লে তোক মই দা। বহুত দিনৰ মূৰত আজি মাছ খাব পাইছোঁ। আমাৰ ভাত পানী খোৱা হৈ গ'ল আৰু এতিয়া বজাৰ যাম চবে মিলি। চব্জি বজাৰ নাই মানে, ইয়াতে সপ্তাহে সপ্তাহে বজাৰ কৰিবলগীয়া হয়, তাৰপিছত খাব লগা হয়। তো এতিয়া চবে মিলি বজাৰ যাম আমি। তো ভিডিঅ' চাই থাকক। হেল্ল' বন্ধুসকল, আমি গৈ আছোঁ বজাৰ আৰু আপোনাক বজাৰত দেখাম আমি তাজা তাজা চব্জি, অৰ্থাৎ পাচলি। আৰু আমাৰ পাছত আছে দুজনী গাভৰু ছোৱালী। গাইজ, মই ঘৰত বাইকত কলেজ গৈ আছিলোঁ জানে, ইয়াতে খোজকাঢ়ি যাব লাগে বজাৰ, ইমান দূৰ খোজকাঢ়ি কাঢ়ি মোৰ অৱস্থা বেয়া হৈ গৈছে, অৱস্থা বেয়া হৈ গৈছে। চাওক কি ধুনীয়া ধুনীয়া লাগিছে ডিজাইনটোৱে, মজা। কিন্তু কুকুৰটো সোমাই গ'ল নেকি, মোক ভুকি আছে জানে। মানুহে ঘৰৰ ভিতৰত টাইলছ লগায়, ইয়াতে ইমান ধনী মানুহ আছে যে বাহিৰতো টাইলছ লগাইছে। সিহঁতে জানে মোক ঠগাই ঠগাই কিনি খোজকাঢ়ি খোজকাঢ়ি ক'ত লৈ আহিলে। আহি আহি আমি দুলিয়াজান ষ্টেচন পাই গ'লোঁ, এইফালে আছে ন, কোনফালে এইটো ৰেলৰ লাইন দেখা পাইছোঁ মানে, মানে ষ্টেচন পালোঁ আৰু। এতিয়া বজাৰটো কোনফালে আছে নাজানো,
ফার্স্ট টাইম গৈ আছো গলে এতিয়া দেওবার গম পাম মেলা লাগিছে ওহো মেলাও লাগিছে দেখুন তেনহলে তো মজা লাগিব এটু নাগর তলা অলপ অলপ দেখি পাইছো কিউট আছে পোৱালিটো আমি আহি গলো রেল লাইনত দুলিয়াজান রেলওয়ে স্টেশন আগফালে আছে এইটো আৰু আর ইফালে চাইছে এয়া মেলা আই থিঙ্ক মেলা হয়েছে মেলা লাগিছে এইটো নাগরতলা দেখা পাইছো আর ইফালে ফিল্ড আছে মজা ধুনীয়া লোকেশন এনেকুৱা হৈ বজাৰ গৈ আছো সুধি লোৱা সৰু সৰু গলি গলি হৈ বজাৰ গৈ আছো ইয়াতে এটা ডাঙৰ ফিল্ড আছে আৰু এই কি ক'লা বাগানটোৰ নাম দিৰিয়েল দিৰিয়েল নেকি নামটো নাজানো ভালকে মই সেই বাগানত আহি পালোঁ আমি আৰু ইফালে বাগানীয়া ঘৰবোৰ চাইছে আপোনালোক এতিয়া বজাৰটো কোনফালে আছে এইটো চাইডত আছো চাগে গাইছ বজাৰ আহি পালোঁ কিন্তু বহুত ভিৰ ভাৰ আছে মানুহবিলাক চাগে অলপ অলপ লাজ লাগি আছে মোক সবফালে মানুহবিলাক চাই আছে কেমেৰাটো কাৰ লগত কথা পাতি আছে বজাৰে বজাৰ ৰ'ব আহিছোঁ আমি এক কিলো কিমান গাইছ বজাৰত বহুত ভিৰ আছে একদম আমি আলু লৈ আছো এয়াই আলু বাচি আছে আমাৰ আধাখিনি বজাৰ হৈ গ'ল এতিয়া ৰখি আছো এয়া আমাৰ এটা ভৰ্তি হোৱা নাই মোনা ভৰ্তি হোৱা নাই আমি পকৰি খাম এতিয়া আমাৰ বজাৰ হৈ গ'ল এতিয়া গৈ আছো ঘৰ এয়া বজাৰ বহুত ভাৰী আছে আৰু এইফালে এইকেইজনী আহি আছে আমাৰ ইফালে যেনেকুৱা হেৰি কি কয় গৰজুলি বজাৰ লাগে ইয়াতে তেনেকুৱা আৰু দেওবৰীয়া বজাৰ